ৰাষ্ট্ৰীয় বক্সিং প্ৰতিযোগিতাত উজলিল অসমৰ তিনিগৰাকী খেলুৱৈ। স্বৰ্ণ জয়ৰে গৌৰৱ কঢ়িয়াবলৈ সক্ষম। নটা পদক লাভ বিশ্বনাথ জৱাহৰ নবোদয় বিদ্যালয়ৰ। হাৰিয়ানাৰ কৰ্ণালত অনুষ্ঠিত হয় ৰাষ্ট্ৰীয় বক্সিং প্ৰতিযোগিতা। প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰে বিশ্বনাথৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ এঘাৰগৰাকী খেলুৱৈ। বিদ্যালয়খনৰ মুঠ এঘাৰগৰাকী বক্সাৰে বিভিন্ন কেটেগৰীত অংশগ্ৰহণ কৰি তিনিটা সোণ, এটা ৰূপ আৰু পাঁচটা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হয়। নবোদয় বিদ্যালয় সমিতিৰ দ্বাৰা সৰ্বভাৰতীয় পৰ্যায়ত 3 ছেপ্টেম্বৰৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছিল প্ৰতিযোগিতাখনি। দুৰ্দান্ত প্ৰদৰ্শনেৰে সোণৰ পদক অৰ্জন কৰা বক্সাৰ কেইগৰাকী ক্ৰমে দশম শ্ৰেণীৰ ছাত্ৰ তথা শোণিতপুৰ জিলাৰ কাৱৈমাৰীৰ অয়নজ্যোতি নাথ, নৱম শ্ৰেণীৰ ছাত্ৰী জয়স্মিতা দত্ত আৰু অষ্টম শ্ৰেণীৰ ছাত্ৰ কৌশিক বৰা। আনহাতে এই প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰি বিদ্যালয়খনৰ দশম শ্ৰেণীৰ ছাত্ৰী ৰিয়া দাসে ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হয়। ইয়াৰ উপৰি দ্বাদশ শ্ৰেণীৰ ছাত্ৰ শংকৰজ্যোতি পাটগিৰি, একাদশ শ্ৰেণীৰ ছাত্ৰ ছফেন্স, দশম শ্ৰেণীৰ ছাত্ৰী সুমন চৌহান, অষ্টম শ্ৰেণীৰ ছাত্ৰ যশৰাজ বৰ্মন আৰু সপ্তম শ্ৰেণীৰ ছাত্ৰী তনুজা দেৱীয়ে ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হয়। ইফালে সোণৰ পদক অৰ্জন কৰা তিনিওজন বক্সাৰে এছ জি এফ আইৰ দ্বাৰা অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় বক্সিং প্ৰতিযোগিতালৈও যোগ্যতা অৰ্জন কৰে। শিক্ষাৰ্থীসকলৰ এনে সফলতাত উৎফুল্লিত বিদ্যালয়খনৰ কৰ্তৃপক্ষ। বিদ্যালয়খনৰ বক্সিং প্ৰশিক্ষক বিকাশজ্যোতি বৰাই মন্তব্য কৰা অনুসৰি অয়ন, জয়স্মিতা আৰু কৌশিকে কৰ্ণালত দেখুওৱা দমনীয় প্ৰদৰ্শনৰ ধাৰাবাহিকতা অব্যাহত ৰাখি আগন্তুক এছ জি এফ আইৰ ৰাষ্ট্ৰীয় বক্সিং প্ৰতিযোগিতাতো পদক অৰ্জন কৰিবলৈ সক্ষম হ'ব বুলি আশাবাদী। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।